মানসৰ জঘন্য কনস্পিৰেচি ধন লুটি ভুক্তভোগীক হত্যা কৰে মানসে আলফা স্বাধীনৰ কেম্পত বন্দী মানক বৰগোহাঁইৰ ভাইৰেল হোৱা ভাষ্যই তৰপে তৰপে মুখা খুলি দিছে মানক চলিহাৰ 2023 চনৰ 3 জানুৱাৰী তাৰিখে লক্ষীমপুৰত এটা এক্সিডেণ্ট হৈছিলে সেইটো কোনো এক্সিডেণ্ট নাছিলে সেইটো সুপৰিকল্পিতভাৱে তেখেতক মানে মৰা হৈছে তেখেতৰ নাম হৈছে সিদ্ধাৰ্থ বৰগোহাঁই বডি বিল্ডাৰ সিদ্ধাৰ্থ বৰগোহাঁইৰ পৰা পাৰ্টনাৰশ্বিপ ব্যৱসায় কৰা চলেৰে 35 লাখ টকা লৈছিল মহাপ্ৰবঞ্চক মানক চলিহাই কিন্তু ধন লোৱাৰ পাছত সিদ্ধাৰ্থক চিনিৰ ওপৰ ভাও তুলিছিল মানকে 35 লাখ টকা ঘূৰাই বিচৰাত মানকে ধমক দিছিল সিদ্ধাৰ্থক 35 লাখ টকা পানীত পৰাৰ টেনশ্যনত থকাৰ সময়তে 2023 চনৰ 3 জানুৱাৰীত ৰহস্যজনক পথ দুৰ্ঘটনাত মৃত্যু হৈছিল সিদ্ধাৰ্থ বৰগোহাঁইৰ পুৰাৰ আড্ডাত সিদ্ধাৰ্থক হত্যা কৰা বুলি দমফালি মাৰিছিল মানক চলিহাই এই ভাষ্য আলফা স্বাধীনৰ কেম্পত বন্দী হৈ থকা মানক বৰগোহাঁই সিদ্ধাৰ্থ বৰগোহাঁই ডাঙৰীয়াৰ যি মৃত্যু হৈছে তেখেতক মৰাৰ কথা তেখেতক মাৰ্ডাৰ কৰাৰ পাছত ড্ৰিংকছ কৰি মানক চলিহাই নিজ মুখেৰে কৈছিলে যে পইচা বিচৰাৰ কাৰণে তেখেতক মৰা হৈছে 35 লাখ টকা দিয়াৰ পৰিৱৰ্তে শীতল মস্তিষ্কৰে মানক চলিহাই সিদ্ধাৰ্থ বৰগোহাঁইক হত্যা কৰাৰ সন্দেহ কৰিছে ভুক্তভোগী পিতৃ মাতৃয়েও সেই সন্দেহৰ আধাৰতে পুত্ৰৰ অপমৃত্যু ন্যায় বিচাৰি ধেমাজি থানাত সিদ্ধাৰ্থৰ পিতৃয়ে দাখিল কৰিছে এজাহাৰ আজি যেতিয়া মই আজি ৰাতিপুৱা এই বাতৰিটো পাইছোঁ বাতৰিটো পোৱাৰ পাছৰ পৰা মই ভাবিছোঁ যে ইয়াৰ লগত সম্পূৰ্ণ এটা লিংক আছে নিশ্চিতভাৱে ভাবিবলৈ বাধ্য আছো এইটো পৰিকল্পিত হত্যা তাত নিশ্চয় এই মানে মানক চলিহা এইটো জড়িত হৈ আছে কাৰণ ভাবুকি দিয়া কথাটো ময়ো শুনিছিলোঁ যে ইয়াৰ ভাবিছোঁ কথা প্ৰসংগ ইজনে এজনৰ কথা কয়ে আৰু পৰিকল্পিত হত্যা বুলি আমি ভাবিছোঁ এই বিষয়ে আমি এজাহাৰ দাখিল কৰিছোঁ মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পাছত সম্প্ৰতি 5 দিনৰ আৰক্ষীৰ জিম্মাত আছে মানক চলিহা দিছপুৰ থানাৰ হাজোতত থকা মানকক এতিয়া মাৰাথন জেৰা চলাইছে আৰক্ষীয়ে এই জেৰাকালত পোহৰলৈ অহাৰ সম্ভাৱনা আছে 35 লাখ টকা লুটি সিদ্ধাৰ্থ বৰগোহাঁইক হত্যা কৰাৰ অভিযোগৰ আঁৰৰ কাহিনী মহাপ্ৰবঞ্চক মানক চলিহাই ভুৱা নামেৰে ফেচবুকত একাধিক একাউণ্ট খোলাৰো অভিযোগ মানক বৰগোহাঁইৰ ফেচবুকত ভুৱা একাউণ্ট খুলি আলফা স্বাধীনৰ প্ৰতি আকৃষ্ট যুৱক যুৱতীৰ সন্ধান কৰাৰো অভিযোগ উঠিছে মানকৰ বিৰুদ্ধে বহু যুৱকক আলফা স্বাধীনৰ শিবিৰলৈ বাদ দেখুৱাই দি আধা বাটতে সেনা আৰক্ষীক ধৰাই দি ভূপন উৎসৰ পৰা লাখ লাখ টকা লুটাৰ অভিযোগ উঠিছে মানকৰ বিৰুদ্ধে আনকি সেই ধনৰ ভাগ বহু প্ৰশাসনিক বিষয়াই পায় বুলিও অভিযোগ মানক বৰগোহাঁইৰ মানক চলিহা কি হয় এজন পিগি বেংক হয় তেখেতে যেনেকৈ ধৰি লওক চাকৰি দিয়াৰ নামত বা অন্যান্য ব্যৱসায়ৰ নামত কাৰোবাৰ পৰা পইচা লয় কিবা লয় সেই পইচাৰ অংশীদাৰ প্ৰশাসনিক বিষয়া সকলোৱে পায় ডেৰগাঁও বনক পুখুৰীৰ যুৱনীয়া গাঁৱৰ পৰা ওলাই অহাৰ পাছতেই প্ৰবঞ্চনাৰে ধন লুটাৰ ৰাগি লাগিছিল মানক চলিহাৰ গাত নিজকে আমেৰিকা ফেৰত কৰ্পৰেট চাকৰিয়াল বুলি চিনাকি দি বহু ধনবান ব্যক্তিক টুপি পিন্ধোৱা মানকৰ বিৰুদ্ধে আগন্তুক দিনত গুজ হ'ব পাৰে আৰু কেইবাটাও গোচৰ ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট